ধন সম্পত্তি শিক্ষা ডিগ্ৰীৰ পিছত এবাৰ ব্যক্তিগত চৰিত্ৰ হনন ৰাজনৈতিক বাকযুদ্ধৰ পৰিৱৰ্তে ব্যক্তিগত আক্ৰমণৰে ৰকিবুল হুছেইনৰ বিৰুদ্ধে হৰব অনিল ৰাজা হয় চূড়ান্ত সীমা অতিক্ৰম কৰিছে প্ৰাক্তন মন্ত্ৰী কংগ্ৰেছ নেতা ৰকিবুল হুছেইন আৰু নিলম্বিত কংগ্ৰেছ নেতা অনিল ৰাজাৰ সংঘাতে ৰকিবুল হুছেইনৰ বিৰুদ্ধে নামী বেনামী সম্পত্তিৰ অভিযোগনা অনিল ৰাজাই বুধবাৰে তুলিলে আন কেতবোৰ বিস্ফোৰক অভিযোগ তেওঁ এটা চৰিত্ৰহীন ব্যক্তি তেওঁ কোনো অকুণ্ডলীতে মহিলা দেখা পায় তেওঁ হাজবেণ্ডক ভাল পষ্টিং দিয়াব মাটি যদি বিজনেছ কৰে বিজনেছ ভাল বিজনেছ দিব আৰু যদি ছোৱালী দেখা পায় যদি পলিটিকেল ছোৱালী হয় তেওঁক লোক দিব তোমাক অৱ সমষ্টিত মই টিকেট দিম উদাহৰণ লাগে যে আমি উদাহৰণ দিব পাৰোঁ এই ক্ষেত্ৰত তেওঁ পাটায়া ইউনিভাৰ্চিটি ডক্টৰেট ডিগ্ৰী আছে ব্যক্তিগত চৰিত্ৰ হননৰ পিছতেই অনিল ৰাজাৰ ৰাজনৈতিক আক্ৰমণৰ লক্ষ্য হৈ পৰিল প্ৰাক্তন মন্ত্ৰীজন ৰাজাৰ অভিযোগ ৰকিবুল হুছেইনৰ বাবেই বদনামী হৈছে কংগ্ৰেছ ৰকিবুলৰ বাবেই অসমীয়া মানুহে বেয়া পোৱা হৈছে কংগ্ৰেছক আমাৰ কংগ্ৰেছ পাৰ্টিটো মানুহে কৈছে এইটো বোলে ইউডিএফৰ প্ৰীতি আমাক মানুহে কয় এখন যুৱ কংগ্ৰেছ কমিটিটো হোৱা নাই এখন মাদ্ৰাছা কমিটি হৈছে এখন মাদ্ৰাছা কমিটি হৈছে আৰু দুখৰ বিষয় কি জানে মানুহে কোৱা কৈ কৰিছে কংগ্ৰেছ দলটো এতিয়া মুছলমান দল বুলি মুখাতৰ্ক সেইটো মুছলিম দল সংখ্যাত মুছলিম দল বুলি কৈ আছে ৰকিবুল হুছেইনে ৰুজু কৰা মানহানি গোচৰত আদালতত হাজিৰ হবলৈ গৈছিল অনিল ৰাজা আদালত চৌহদতে একাংশ যুৱকে দিছিল অনিল ৰাজা মোৰ্দাবাদ ধ্বনি ৰাজনীতিৰ অশুভ পৰম্পৰাৰ আমদানিৰে এইসকল যুৱকেই চিয়াহী দলিয়াইছিল অনিল ৰাজাৰ গালৈ ৰাজাৰ অভিযোগ ৰকিবুলৰ নিৰ্দেশতেই সংঘটিত হৈছিল এই কাণ্ড কিন্তু অসমত এনেকুৱা এটা কালচাৰ ইমান তললৈ যোৱা ৰাজনীতি কৰা নাই কংগ্ৰেছেতো কৰা নাই বিজেপিতো কৰা নাই কোনো দলতে কৰা নাছিল কিন্তু তেওঁ এনেকুৱা এটা ঘৃণনীয় কাৰ্য তেওঁৰ নেতৃত্বতে কৰিলে যিকেইটা ল'ৰা তেওঁ লৈ আহিছে আৰু কিমান লজ্জাজনক ঘটনা চাওক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ স্নাতক ডিগ্ৰীটো ভুৱা বুলি পূৰ্বতে অনা অভিযোগটোকেই আকৌ দোহাৰিলে অনিল ৰাজাই অভিযোগটো মিছা বুলি ৰকিবুল হুছেইনে কৰা দাবীক নস্যাত কৰি ৰাজাই ক'লে অনকেতবোৰ বিস্ফোৰক কথা তাত কেইজনমান মেম্বাৰে মোক ক'লে গভৰি বুলি মেম্বাৰে যে এটা ডাঙৰ কথা মই কওঁ 2005 চনৰ মাৰ্চ মাহত গভৰ্ণিং বডি এখন মিটিং বহিছিলে এই গভৰ্ণিং বডিত চেয়াৰমেন আছিল তেতিয়া মন্ত্ৰী ৰকিবুল হুছেইন ডাঙৰীয়া দুজন এডভোকেটে মোক কৈ আছে তেতিয়া ৰকিবুল হুছেইনে ক'লে যে আমাৰ কলেজৰ কিবা বা ৰুম এটা বনাব লাগে ইমান পুৰণা ৰেকৰ্ড হৈ গৈছে এই ৰেকৰ্ডবিলাক আমি নষ্ট কৰি দিয়া ভাল নেকি এয়াই ৰাজনীতি ব্যক্তিগত লাভ লোকচানৰ বাবেই য'ত স্থান নাপায় ন্যূনতম সততা আৰু নীতি নিষ্ঠাই কেমেৰা পাৰ্চন তপনৰ সৈতে মানৱজ্যোতি বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট